নমস্কার, এই মুহূর্তে এটা অতি গুরুত্বপূর্ণ খবর দিব বিচাৰিছো। 1 নৱেম্বৰৰ পৰা যদি আপুনি ভেকচিন লোৱা নাই, তেতিয়াহ'লে 1 নৱেম্বৰৰ পৰা আপুনি চৰকাৰী আঁচনিৰ কোনো সা সুবিধা নাপাব, ৰেচন নাপাব, আনকি বৃদ্ধ পেঞ্চনৰ সুবিধাও আপুনি নাপাব যদিহে আপুনি ভেকচিন গ্ৰহণ কৰা নাই। অসম চৰকাৰ এতিয়া কঠোৰ হৈছে আৰু 1 নৱেম্বৰৰ পৰা ভেকচিন নোলোৱাসকলে লাভ নকৰিব চৰকাৰী আঁচনিৰ সুবিধা। সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এটা ব্ৰেকিং নিউজ। যদি ভেকচিন গ্ৰহণ কৰা নাই, তেতিয়াহ'লে চৰকাৰী আঁচনিৰ পৰা আপুনি বঞ্চিত হ'ব। 1 নৱেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ কঠোৰ নিৰ্দেশ অসম চৰকাৰৰ। 1 নৱেম্বৰৰ পৰা হয়তো কাৰ্যকৰী হ'ব পাৰে চৰকাৰৰ এই কঠোৰ নিৰ্দেশ। দুয়োপালি ভেকচিন গ্ৰহণ নকৰা হিতাধিকাৰীয়ে লাভ নকৰিব কোনো চৰকাৰী আঁচনিৰ সুবিধা, নাপাব ৰেচন, নাপাব অৰুণোদয়, নাপাব বৃদ্ধ পেঞ্চনৰ ধন, আত্মসহায়ক গোটে নাপাব মাহিলী ৰাজ্য চৰকাৰৰ প্ৰাপ্য, বিধৱা পেঞ্চনৰ পৰা বঞ্চিত হ'ব হিতাধিকাৰী। ভেকচিনৰ দুয়োটা পালি লোৱাটো বাধ্যতামূলক। যদি গ্ৰহণ নকৰে তেতিয়াহ'লে ৰেচনৰ দোকানত লাভ নকৰিব চাউল, চেনি, কেৰাচিন। ভেকচিনৰ দুয়োটা পালি গ্ৰহণ কৰাটো বাধ্যতামূলক আৰু কঠোৰ স্থিতি গ্ৰহণ কৰিছে অসম চৰকাৰে। ভেকচিনৰ যদি দুয়োটা পালি আপুনি গ্ৰহণ নকৰে তেতিয়াহ'লে চৰকাৰী আঁচনিৰ সুবিধাৰ পৰা বঞ্চিত হ'ব। ভেকচিন লোৱাৰ প্ৰমাণ পত্ৰ দেখুৱালেহে লাভ কৰিব চৰকাৰী আঁচনিৰ সুবিধা। ৰাজ্য চৰকাৰৰ হৈ গুৰুত্বপূৰ্ণ ঘোষণা আগবঢ়াইছে ৰাজ্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই, যে 1 নৱেম্বৰৰ পৰা কাৰ্যকৰী হ'বলৈ গৈ আছে নতুন নীতি নিৰ্দেশনা। যদি আপুনি ভেকচিন গ্ৰহণ নকৰে তেতিয়াহ'লে 1 নৱেম্বৰৰ পৰা হয়তো আপুনি চৰকাৰী আঁচনিৰ সুবিধাৰ পৰা বঞ্চিত হ'ব। আপুনি চৰকাৰী ৰেচন আপুনি হয়তো লাভ নকৰিব, একে সময়তে অৰুণোদয় আঁচনি, বৃদ্ধ পেঞ্চনৰ ধন লাভ নকৰিব যদি ভেকচিন গ্ৰহণ কৰা নাই। কঠোৰ স্থিতি গ্ৰহণ কৰিছে অসম চৰকাৰে, দুয়োপালি ভেকচিন গ্ৰহণ কৰাটো বাধ্যতামূলক। আমাৰ হাতত স্বাস্থ্যমন্ত্ৰীৰ মন্তব্য আছে, আগবঢ়াই। ভেকচিন সকলোকে ল'বলৈ আমি বাধ্যতামূলক কৰাইছোঁ, সেইটো ভেকচিন ল'ব লাগিব। আৰু ভেকচিন যদি দুই পালি কোনোবাই নলয় তেতিয়াহ'লে আমাৰ ৰাজ্য চৰকাৰৰ যিমানখিনি হিতাধিকাৰী স্কীম আছে এই স্কীমখিনি বন্ধ কৰি দিয়া হ'ব। ভেকচিন চাৰ্টিফিকেট আমি ফেয়াৰশ্বপতো চাম, সুলভ মূল্যৰ দোকানত চাম, আমি অন্যান্য যিখিনি হিতাধিকাৰীৰ পেঞ্চন বা অন্যান্য কথা আছে সকলোকে সেইখন চাৰ্টিফিকেট চাই হিতাধিকাৰীৰ আঁচনিবিলাক মুকলি কৰি দিয়া হ'ব প্ৰত্যেকটোতে। গতিকে হিতাধিকাৰীৰ আঁচনি গ্ৰহণ কৰিবলৈ ভেকচিনো গ্ৰহণ কৰিব লাগিব। এই কথাটো অহা মাহৰ পৰা বলবৎ হ'ব। অক্টোবৰ মাহ শেষ হৈছে, নৱেম্বৰৰ পৰা এইখিনি বলবৎ হ'ব আৰু ভেকচিন লোৱাটো বাধ্যতামূলক। এতিয়া ভেকচিন টপ প্ৰায়ৰিটি আৰু লকডাউন কোনোপধ্যে ৰাজ্যখনত লকডাউন নহয়, ভেকচিন